Hi, Namaskar. Purnabar apnalu khokol ke swagatam janaisu muroi neti video lai. Amar mane aboye lot bemar hoise eitu sabo goyasu bohut gorom. Moi aro sandibe goisu ekhole sandibe ase. Beta otok loi na jodi bohut gorom porise eitu kane ghorote thakibo disu. Iman gorom. Eta goyasu duijone mane kara rot dise. Mane sokhu miliboi parnai. Ekhole jao rukshinotu epak jao tate bojar kiba kibi koribo ase. Look, simple. He manu is busy. Iman kara rodo. Shika rod. This one is manu. Iman uluana. What gate or shikale jabi? Ne korpa lobi. Ifle soft aisu. Ki baki bhi lailo yar pe. লৈ দিলে ভাল হ'ব সানি ইয়া টিমান ধুনিয়াকে মৰম লৈয়ে ডালমু তেনেকে পেকিং কৰিছে এটাত 50 ৰুপিছ ইয়াৰে এটা লৈ ল ফ্লা ব্ৰেড কেটা লম ব্ৰেড ব্ৰেড এটা লৈছো আৰু Sa kilobi, ha? Jepele kuwa kuwa kibat kibi biscuit juice lolo. Eki apu goya surutsina ba? Kuwa hilo eki man rot. The gate bond kari. Jao korpra jao ekhale ne? আখলে মানু নাই পিছপাল প্রাদি হুমা হেরা এফালে খুরি কবাট গইছিলে আবই বুড়ি কত আছে বিজয়া কি কৰিছা আইটা এফালে হৈ আছে আবই আবয়ক চাই আহিলু এতিয়া মাই এফালে মার 50000 সাবস্ক্রাইব হল বলি মানে এফালে পার্টি দিছে জুসৰ পার্টি ন কেনে কে লাগিছে বহুত বহুত ভাল লাগিছে এইটো মই অকলে কৰিব পৰা নাই গোটেই ৰাইজৰ আশীৰ্বাদত সবক ৰাইজকে প্ৰণাম কৰিছো আৰু আজি মোৰ 50000 সাবস্ক্রাইবাৰ হৈ গল এতিয়া গছ পুলি ৰুম কমেন্টৰ একজনে দি আছিলে 50000 সাবস্ক্রাইবাৰ হলে গছ পুলি ৰুব বুলি হ'ব কালি ৰুম না আজিয়ে ৰুম আজিয়ে ৰুব হ'ব এতিয়া বলত নহলে উন কি খোৱাইছে Juice. Wow. I do not do sa. I am not sure. খেকে হৰু লৰা ছলি খালে বেছি ভাল হয় এটা জুসটো খাই লন ধুনিয়াকে আৰু আবয়ক চাই মেলি ঘৰতে আহি ৰেষ্ট কৰিলে এতিয়া 6টা মান বাজিছে আমি একচুয়ালি 6টাৰ পৰা কৰো আজি আপোনালোকক জনায়ে দিছো মাৰু মোৰ মানে ওয়েট বেছি হোৱাৰ কাৰণে আজি লৈ 5 দিন হল আমি এক্সাৰসাইজ কৰি আছো ৰক্সিনতে দাদা এজনৰ মানে তাৰে খুলিছে ফিটনেছ ষ্টুডিও তাতে আমি 5 দিন হল জয়েন কৰা আজি লৈ অকমান প্রমাণ পাইছো মানে ইমান ওয়েটটো লস হোৱা নাই এতিয়া লৈ কমা নাই কিন্তু অকমান থাকি ভাল লাগিছে আৰু ন আমাৰ অকমান গাটো আৰাম আৰাম লাগিছে আৰু হালকা হৈছে প্রমাণ নাপায় কিন্তু গাটো আৰাম লাগিছে এটা গৈ আছো দুইজন এটা 5টা 6টাৰ পৰা 7টা লৈ হয় এটা 6টা বাজিছে আজি আমাৰ মাৰ 50k সাবস্ক্রাইবাৰ হৰ তাৰে মানে কাম হিটু হিটু কৰতে অলপ দেৰি হ'ল আৰু আজি মোক কিবা এটা খাব লাগিব ই পইচা নাই পইচা সইচা অনা নাই I'm going to go to the house.
আৰু বেছি দূৰ নহয় বহুত দেৰি হল বেছি দূৰ নহয় ওচৰে হয় হলেও আমাৰ দেৰি হল মানে কানে ৰিক্সাত গৈছে আহুতে খোজকাঢ়ি আহো ন খোজকাঢ়ি আহিম আৰু আহি ফালো আমি এতিয়া সোমাই গৈছোঁ এইফালে ষ্টুডিঅ'টি হয় এইফালে ৰুক্সিন চাইডে আছে ৰয়েল এনফিডেন্সৰ ওপৰত আছে ইয়াত এইফালে ষ্টুডিঅ'টো আপোনালোকে চাব পাৰে এইখিনি তাতে আমাৰ ছাৰটো বহি আছে এতিয়া এই তলৰ পৰা সোমাই যাওঁ হাত ভৰি এনেই বিষাই আছে এইফালে সোমাইলোঁ আহি পালোঁ ফাইনেলি এতিয়া পাই গ'লোঁ এয়া ষ্টুডিঅ' আমাৰ ষ্টুডিঅ' এইফালে খালী খালী হৈ আছে আহি পালোঁ এইফালে আমাৰ ছাৰ অলপ ৰেষ্ট কৰি লওঁ মাৰ অলপ মানে গাটো এইটো কাৰণে অলপ কষ্ট পাওঁ আৰু এইফালে আমাৰ মাষ্টৰ ছাৰ হয় আমাৰ ষ্টুডিঅ' এইফালে এক্সাৰচাইজ ষ্টাৰ্ট কৰোঁ আৰু ন ষ্টাৰ্ট কৰোঁ আৰু এক্সাৰচাইজ আহিলোঁ ঠিক আছে 1 2 3 4 5 2 3
Zumba aerobic mix korilu logote petor exercise oman benefit or exercise korilu ekdom to kene ka lagise pura halka halka lagise ekdom ekdom bhute bhal lagise aerobic tabata group cardio tekni exercise jitu weight loss aro fat loss or exercise korua hoy to apnar loge aibo pare jodi apnar loge koribo bisare nijor body to maintain kori rakhibo bisare tete apnar loge aibo pare Story at Ahibo, Aru Apnalukomo description of a number didim, Saro number to didim, Apnaluke, call Koribo Paribon, Nohalemu comment Korizonabo, Azi video team Malte Hamorso, Aru next, Apnalko Halva and exercise Korai Takibo Sare, Keti Apnalko Dekhaitaki, videos Saitaki Apnalkazodi, videos I have like a please like, comment, share and subscribe for Ahibo. I know. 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 I know.